ফ্ৰেণ্ডছ বহুত দিনৰ পৰা মোৰ তাত বহুতৰে এটা ৰিকুৱেষ্ট আহিছিল ফুচকা ৰেচিপি বনাই দেখুৱাব লাগে সেই গতিকে আজি মই ঘৰতে ফুচকানো কেনেকুৱাকৈ বনাব পাৰি তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ তেন্তে আহক চাওঁ ইয়াৰ বাবেনো আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব প্ৰথমতে মই ইয়াৰ বাবে একেবাৰে মিহি সুজিটো 1 কাপ লৈছোঁ তাৰ পিছতে আমাক লাগিব 3 চামুচ সৰু চামুচেৰে ময়দা ইয়াৰ পিছতে নিমখ লৈছোঁ আধা চামুচ প্ৰথমতে সুজি ময়দা আৰু নিমখ গুটেখিনি মই এখন ডাঙৰ প্লেটত লৈ লৈছোঁ ইয়াৰ পিছতে আমাক লাগিব অকণমান কুহুমীয়া পানী আৰু এই কুহুমীয়া পানীখিনি অলপ অলপকৈ দি যাম আৰু এইখিনি ধুনীয়াকৈ মঠি ল'ম যেনেকুৱাকৈ আমি ৰুটিৰ বাবে আটা মঠি লওঁ ঠিক তেনেকুৱাকৈ এইখিনি মঠি ল'ব ধুনীয়াকৈ কোমল হোৱাকৈ কেতিয়াবা সুজিখিনি বান খাওঁতে অকণমান আকৌ এচামুচমান ময়দাৰ গুড়ি লাগিবও পাৰে তেতিয়াহ'লে আপুনি সৰু চামুচেৰে এচামুচমান ময়দাৰ গুড়ি দি দিব 7 পৰা 8 মিনিটমান সময় মঠি লোৱাৰ পিছতহে এইখিনি ধুনীয়াকৈ কোমল হৈ পৰিব আৰু তাৰ পিছত ইয়াতে মই ৰিফাইন তেল 2 চামুচ দিছোঁ আপুনি সৰিয়হৰ তেলো দিব পাৰে আৰু ৰিফাইন তেলখিনি দিয়াৰ পিছত পুনৰ 3 মিনিটমান সময় মঠি লৈ এইখিনি 10 পৰা 15 মিনিটমান সময় এনেকুৱাকৈয়ে ৰাখি দিম ইয়াৰ পিছতে আকৌ আমাক লাগিব তেতেলী মই 2-3টা মান লৈ লৈছোঁ ইয়াতে মই অকণমান তেতেলী বেছিকৈ ব্যৱহাৰ কৰিছোঁ আপুনি কমকৈও ল'ব পাৰে 1.5-2 কাপ মান তাত মই ঠাণ্ডা পানী দি দিছোঁ আৰু এইখিনি 10 মিনিটমান সময় এনেকুৱাকৈ ৰাখি দিয়াৰ পিছত যেতিয়া আপুনি তেতেলীখিনি এনেকুৱাকৈ হাতেৰে পিটিকি দিব ধুনীয়াকৈ গুটিবিলাক এক্সট্ৰা হৈ ওলাই পৰিব আৰু এনেকুৱাকৈ আপুনি তেতেলীৰ পানীখিনিও বনাব পাৰে ইয়াতে যদি আপুনি বিচাৰে ক'লা নিমখ জালুকৰ গুড়ি চাট মছলাও দি ল'ব পাৰে ইয়াৰ পিছতে লাগিব আমাক 3টা বইল আলু মিডিয়াম আকাৰৰ আৰু তাৰ পিছতে মই লৈছোঁ কেঁচা জলকীয়া 2টা মিহিকৈ কাটি লোৱা এফাল মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু আধা মুঠি ধনিয়া মিহিকৈ কাটি লোৱা নিমখটো সোৱাদ অনুসৰিয়ে ল'ব আৰু তাৰ পিছতে চাট মছলাৰ গুড়ি ল'ব এচামুচ এতিয়া মই বইল আলু কেইটা একেবাৰে মিহিকৈ ধুনীয়াকৈ প্ৰথমতে পিটিকি লৈছোঁ আৰু তাৰ পিছতে আমি যিমানখিনি বস্তু লৈছিলোঁ ধনিয়া কেঁচা জলকীয়া চাট মছলা নিমখ সকলোখিনি এই আলুখিনিত দি দিব যদি আপুনি বিচাৰে ইয়াতে জিৰাৰ গুড়ি জালুকৰ গুড়ি আদিও দিব পাৰে ৰেড চিলি পাউডাৰো ইয়াতে দি ল'ব পাৰে গুটেখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি ল'ব ইয়াৰ পিছত আমি যিখিনি সুজি মঠি থৈছিলোঁ সেইখিনি 15 মিনিট হৈ গ'ল পুনৰ মই অকণমান মঠি লৈছোঁ 1-2 মিনিট সময় আৰু তাৰ পিছত এইখিনিৰ পৰা আমি 2টা ডাঙৰ লাডু বনাই ল'ম এতিয়া ইয়াৰে প্ৰথমতে এটা লাডু মই লৈ লৈছোঁ আৰু যেনেকুৱাকৈ ৰুটি বেলে আপোনালোকে তেনেকুৱাকৈয়ে বেলি ল'ব কিন্তু ৰুটিতকৈ অকণমান বেছি পাতল হ'ব লাগিব বেলিব অকণমান প্ৰব্লেম হোৱা বাবে মই এইখিনি টাইলছতে লৈ লৈছোঁ এতিয়া এই ডাঙৰ ৰুটিখনৰ মই সৰু এটা কণ্টেইনাৰৰ হাফৰ আছিল গোল আকৃতিৰ সেইটোৰে সৰু সৰু ফুচকা আকৃতিত বনাই ল'ম আপোনালোকৰ যদি এনেকুৱা গোল আকৃতিৰ কিবা কাটাৰ আছে তেনেকুৱাকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কেইটামান মই দেখুৱাই দিছোঁ এনেকুৱাকৈ আপুনি 2খন ডাঙৰকৈ ৰুটি বেলি লৈ বনাই ল'ব আৰু তাৰ পিছত এইখিনি সাৱধানে উলিয়াই ল'ব মই যেনেকুৱাকৈ দেখুৱাই দিছোঁ তেনেকুৱাকৈ আপোনালোকে উলিয়াই ল'ব পাৰে এতিয়া প্ৰথমতে আমি গেছ অন কৰি কেৰাহী এটা দি দিছোঁ আৰু তাৰ পিছত 1.5-2 কাপ মান ৰিফাইন তেল ইয়াতে একেবাৰে ভালদৰে গৰম হ'বৰ বাবে ৰাখি দিব যেতিয়াই তেলখিনি ভালদৰে গৰম হ'ব মিডিয়াম ফ্লেমত এটা এটাকৈ সাৱধানে দি যাব এটা অকণমান ফুলি উঠাৰ পিছত আপুনি আন এটা দি দিব পাৰে কিন্তু এটা ফুলি নুঠোতে আপুনি আন এটা দি নিদিব 2টা উলট পালট কৰি যেতিয়া কেইছেকেণ্ডমানৰ মূৰে মূৰে এনেকুৱাকৈ থাকিব তেতিয়া দেখিব ধুনীয়াকৈ ৰঙচুৱা পৰিছে আৰু তাৰ পিছত এইকেইটা প্লেট এখনত উলিয়াই ল'ব এনেকুৱাকৈ আপুনি গোটেইকেইটা বনাই ল'ব মই আপোনালোকক দেখুৱাই দিয়াৰ বাবে কেইটামান প্ৰথমতে বনাই লৈছোঁ চাওকচোন ইমান ধুনীয়া ক্ৰিস্পি হৈছে হয়তো আপুনি প্ৰথমবাৰ বনালে নহবও পাৰে 1-2 বাৰমান ট্ৰাই কৰিলে হৈ যাব তাৰ পিছত মই ফুচকাটো ভাঙি লৈ ভিতৰত আলুৰ মিশ্ৰণখিনি দি দিছোঁ
আৰু বাকীখিনিতো জানেই তেতেলীৰ পানীত ডুবাই আপোনালোকে পৰিৱেশন কৰিব পাৰে এনেকুৱাকৈ আপুনি ঘৰতে ফুচকা বনাই গধূলিৰ সময়ত পৰিৱেশন কৰিব পাৰে ফুচকা বনোৱাটো ঘৰত বহুত ইজি বুলি মই নকওঁ কাৰণ যেতিয়া আপুনি সুজিখিনি মঠিব সেইখিনিতো অকণমান প্ৰব্লেম থাকে যদি আপুনি ফাৰ্ষ্ট টাইম বনাইছে কেতিয়াবা নহবও পাৰে ভিডিঅ'টো যদি ভালদৰে আপোনালোকে ফলো কৰে তেতিয়াহ'লে নিশ্চয় আপোনালোকে বনাব পাৰিব এই ৰেচিপিটো যদি আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব লগতে নিজৰ ফ্ৰেণ্ডবিলাকক ৰিলেটিভবিলাকক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে আহিছোঁ ধন্যবাদ